নমস্কাৰ, আসাম টকছৰ বিশেষ অনুষ্ঠান নেপথ্যলৈ স্বাগতম জনাইছো আপোনালোকৰ সমুখত। আজি নেপথ্যলৈ মই ৰাজদীপ চেতিয়া ফুকন। আজি নেপথ্য আমি এক অগতানুগতিকভাৱে আয়োজন কৰিছো আৰু নেপথ্যত আজি আমাৰ মাজত এজন অতিথি শিল্পী উপস্থিত আছে, এজন বিশেষভাৱে সক্ষম যুৱক। সেই যুৱকজনৰ কণ্ঠত সৰস্বতীয়ে বাস কৰে। সেই যুৱকজনৰ কণ্ঠত জীৱন্ত হৈ উঠে অসমৰ পৰা বলিউডলৈকে প্ৰতিটো গীত। জ্যোতি সংগীত, ৰাভা সংগীত, ভূপেন্দ্ৰ সংগীতৰ পৰা আৰম্ভ কৰি জুবিন গাৰ্গ, জয়ন্ত হাজৰিকাৰ পৰা আৰম্ভ কৰি আমি যদি চাওঁ, বলিউডৰ জনপ্ৰিয় কণ্ঠশিল্পীসকলৰ গীতো ফুটি উঠে সেই যুৱকজনৰ কণ্ঠত। সেই বিশেষভাৱে যুৱকজনৰ সক্ষম যুৱকজনৰ নাম হৈছে মৌলিক ৰাভা। গোৱালপাৰাৰ সেই যুৱকজন আজি আমাৰ মাজলৈ আহিছে। আমি আপোনালোকৰ সমুখত সেই যুৱকজনক পৰিচয় কৰাই দিয়াৰ প্ৰাকমুহূৰ্তত কৈছোঁ যে সেই যুৱকজন বিশেষভাৱে এজন সক্ষম যুৱক আৰু সেই যুৱকজনে এঘণ্টাত আপোনালোকক বহুকেইটা গীত শুনাব। তেওঁৰ জীৱনৰ ঘাট প্ৰতিঘাটৰ বহু কথা ক'ব। মই অনুষ্ঠানত প্ৰথমতে চিনাকি কৰি দিছোঁ মৌলিক। মৌলিক, তোমাক স্বাগতম জনাইছোঁ আসাম টকছৰ। ধন্যবাদ ৰাইজৰ আগত চিনাকি কৰাই দিয়াৰ কাৰণে, বহুত ভাল লাগিল। এয়া মৌলিক ৰাভা, আপোনালোকৰ চিনাকি কৰি দিছোঁ আৰু বাদ্যযন্ত্ৰত আমাক সংযত কৰিব ভাতৃপ্ৰতিম বিকিত আছে। বিকিকো স্বাগতম জনাইছোঁ অনুষ্ঠানৰ মজিয়ালৈ। মৌলিক, অনুষ্ঠানৰ মাজলৈ যাম। তুমি যিহেতু সুদূৰ গোৱালপাৰাৰ পৰা আহিছা, আজি আমাৰ মাজত এঘণ্টা তুমি থাকিবা, ৰাইজক তোমাৰ ৰাইজে তোমালৈ ফোন কৰিব। আমি দৰ্শকসকলক জনাওঁ যে আমি ফোন লাইন ইতিমধ্যে খুলি দিছোঁ। এখন মঞ্চৰ প্ৰয়োজন মৌলিকৰ দৰে শিল্পীসকলক, আপোনালোকৰ কিছু সহায়ৰ প্ৰয়োজন। আপোনালোকে ফোন লাইনত ফোন কৰিব পাৰে, ফোন লাইনত আপোনালোকে অনুৰোধ কৰিব পাৰে আপোনালোকৰ প্ৰিয় গীত। যিমান দূৰ সম্ভৱ মৌলিকে আপোনালোকৰ প্ৰিয় গীতসমূহ আপোনালোকক উপহাৰ দিবলৈ চেষ্টা কৰিব। মৌলিক, অনুষ্ঠানৰ মাজলৈ আহিছোঁ, কেনেকুৱা তোমাৰ যাত্ৰাটো? তুমি এজন বিশেষভাৱে সক্ষম যুৱক, তাৰ মাজত তুমি সংগীত সাধনা কৰি গৈছা আৰু তুমি প্ৰতিটো গীত অতি সাৱলীভাৱে, অতি সুন্দৰভাৱে উপস্থাপন কৰা বা পৰিৱেশন কৰা, কি ক'বা প্ৰথমে? গীতটো মোৰ আচলতে বহুত জীৱনৰ এটা প্ৰেৰণা। গীত বুলি ক'লে আচলতে সেই জীৱনটোৰ মানে জীয়াই থকাৰ এটা প্ৰেৰণা পায়। গতিকে গীত বুলি ক'লে আচলতে মোৰ কি আছে কি নাই এইটো মই পাহৰি যাওঁ চব। আৰু গীত বুলি ক'লে আচলতে মোৰ যেন সাধাৰণ আৰু গীতটোত মানে গীত বুলি ক'লে আচলতে গোটেইখিনি নৰ্মেল হৈ যায়, চব পাহৰি যাওঁ। প্ৰথমে তুমি যিহেতু আজি এঘণ্টা আমাৰ মাজত থাকিবা, দৰ্শকসকলক তুমি ইটোৰ পিছত সিটো জনপ্ৰিয় গীত তুমি গাই শুনোৱাবা, প্ৰথমে কোনটো গীত গাবা? মই প্ৰথমে বিষ্ণু সংগীত গাব চেষ্টা কৰিছোঁ, মোৰ নিজৰ খুব প্ৰিয় গীত হয় ৰাভা সংগীত। মই সেইটো খুব ভাল লাগে এই গানটো, গতিকে সেই গান ৰাইজক শুনাব খুজিছোঁ। পৰজন শুভ লগন যদিহে আমাৰ হয় দেখা, পুৰা বানে প্ৰিয়ে জনম মোৰ হিয়াৰ অপূৰ্ণ আশা। পৰ জনমৰ শুভ লগন যদিহে আমাৰ হয় দেখা, পুৰা বানে প্ৰিয়ে জনম মোৰ হিয়াৰ অপূৰ্ণ আশা। পৰ জনমৰ শুভ লগন এই জনমৰ গোপন কথা, গোপুতে থাকি দিয়ে যে বেথা। এই জনমৰ গোপন কথা, গোপুতে থাকি দিয়ে যে বেথা। কাহানিও তুমি নিপিন্ধালা, কাহানিও তুমি নিপিন্ধালা, সুখৰে সুবিতি হিয়া দকা, পুৰা বানে প্ৰিয়ে জনম মোৰ হিয়াৰ অপূৰ্ণ আশা। পৰ জনমৰ শুভ লগন যদিহে আমাৰ হয় দেখা, পুৰা বানে প্ৰিয়ে জনমৰ মোৰ হিয়াৰ অপূৰ্ণ আশা। পৰ জনমৰ শুভ লগন। মৌলিক,
ধন্যবাদ জানাইছো। এটা কালজয়ী গীত বলি কব লাগিব, প্রতিজন অসমীয়াৰ ভিতৰত স্থান পোৱা এটি গীত তুমি প্রথমে গাই শুনোৱালা। এই মুহূর্তত আমি তোমাৰ পৰা সুধিব বিচাৰিম পোন প্ৰথমে যে এই সংগীতৰ যি যাত্রা, এজন বিশেষভাৱে সক্ষম যুৱক তুমি, তাৰপিছতে তুমি সংগীত সাধনা কৰি গৈছা, কেতিয়াবা জীৱনত এনেকুৱা অনুভৱ হোৱা নাই যে আমাৰ এই মুহূৰ্তত মই জনাওঁ যে তোমাৰ প্ৰথমটো গীত শুনি এজন দৰ্শকে ইতিমধ্যে আমালৈ ফোন কৰিছে, আমি ফোন লাইনটো লৈ ফোনটো লৈ ল'ব বিচাৰিছোঁ। হয়, আপুনি ক'ৰ পৰা কৈছে আৰু কোনে কৈছে আৰু কি সুধিব মৌলিকক? হেল্ল' হয়, আপুনি শুনা পাইছে? আমাৰ মাজত মৌলিক ৰাভা উপস্থিত আছে, আপুনি গম পাইছে, এঘণ্টা তেখেত আমাৰ মাজত উপস্থিত থাকিব, ইটোৰ পিছত সিটো গীত গাব। এই মুহূৰ্তত আপুনি যিহেতু প্ৰথমজন আমাৰ দৰ্শক হিচাপে তেওঁলৈ ফোন কৰিছে, এই মুহূৰ্তত কি ক'ব মৌলিকক? যিমান দূৰ সম্ভৱ শুনোৱাব বিচাৰিব আমাৰ মৌলিকে তোমাক, মানুহে মানুহৰ বাবে গীতটো গাবলৈ কৈছে, কিন্তু তাৰ গানটো শুনাৰ পূৰ্বে মই এটা প্ৰশ্ন সুধিছিলো তোমাক যে এনেকুৱা কেতিয়াবা হোৱা নাই যে জীৱন বাটত তুমি আগুৱাই যাওঁতে এজন বিশেষভাৱে সক্ষম যুৱক তোমাৰ এনেকুৱা চিন্তা কেতিয়াবা মনলৈ আহিছে নেকি যে তুমি ক'ৰবাত নহয় ক'ৰবাত যেন তুমি ব্যৰ্থ হৈছা এই ক্ষেত্ৰখনত আগুৱাই যাবলৈ, তেনেকুৱা কেতিয়াবা চিন্তা মনলৈ আহে নেকি? হয়, মানে যেতিয়া সেই মোৰ এনেকৈ হোৱা গানৰ লাইনত আহিলে তেনেকৈ নহয়, যেতিয়া মই অকলে থাকোঁ বহি থাকোঁ মোৰ খুব দুখ লাগে, মই কেনেকুৱা কি কথা মোৰ এনেকুৱা কিয় হৈছে, তাৰ কাৰণে মানে গান গাব ওলাওঁতে কেতিয়াও মই তেনেকৈ পোৱা নাই আৰু প্ৰেৰণাহে পাইছোঁ অথচ মই। তুমি ক'ৰবাত সংগীতৰ শিক্ষা গ্ৰহণ কৰিছা নেকি? হয়, মই শিক্ষা গ্ৰহণ কৰিছোঁ, মই গোৱালপাৰাত শিক্ষা গ্ৰহণ কৰিছিলোঁ সেই চয়ন ৰাভা ছাৰৰ ওচৰত। তেখেতে 5 বছৰ মই তেখেতৰ লগত শিকিছিলোঁ, তাৰপিছত মই এতিয়া জিতেন বসুমতীয়া ছাৰৰ ওচৰত মানে শিক্ষাটো গ্ৰহণ কৰি আছোঁ, মানে লৈ আছোঁ। তুমি শিক্ষা গ্ৰহণ কৰি আছা? হয়, 5 বছৰ। আৰু তুমি পঢ়া শুনা কিমান দূৰ? হয়, পঢ়া শুনাটো মোৰ তেনেকৈ দুৰ্ভাগ্য হ'ল, তেনেকৈ যোগাযোগ কৰি দিয়া মানুহ নাছিলে আৰু মই নিজেহে গম পাই মানে গানৰ লাইনত আহিলোঁ, মইতো কিবা এটা কৰি খাব লাগিব বা কিবা এটা চলিব লাগিব। তেতিয়া মই আগিয়া বুলি এটা আমাৰ ঠাই আছে, আগিয়া বুলি ঠাই মানে দাদাৰ লগত আহিলোঁ, মোৰ বৰমাৰ ল'ৰা বিকাশ বুলি, বিকাশ ৰাভা মোৰ হেল্প কৰে আৰু, হেল্প কৰিছিলে, এতিয়া ইমান নকৰে, এতিয়া মই নিজে কৰিব চেষ্টা কৰোঁ চব। মই তেখেতৰ লগত আহিছোঁ, তো সংগীতৰ সিদিনা 1 মাৰ্চ আছিলে দেই 2009 চনত, মই তেতিয়াৰ পৰাই শিক্ষা মানে খুব কষ্ট কৰি আছোঁ এই গানটোৰ কাৰণে। দাদা আছে দুজন, ভাইটি এজন আৰু মা দেউতা। তোমাৰ সংগীতৰ ক্ষেত্ৰখনত আগুৱাই যোৱাৰ ক্ষেত্ৰত কেতিয়াবা টকা পইচাই বা আৰ্থিক সমস্যাই বাধাৰ প্ৰাচীৰ হৈ থিয় দিছে নেকি? এনেকুৱাটো বহুত হয়, এতিয়া মোৰ দাদা অৰ্মিত চাকৰি কৰে, তেওঁ হেল্প কৰিছিলে, এতিয়াও কৰে, তো মই তাৰ মাজতে খুব চেষ্টা কৰোঁ আৰু এনেকৈ মানে উঠি যাবৰ কাৰণে বা হেৰি কৰিবৰ কাৰণে। এই টকা পইচাৰটো ইমান প্ৰব্লেম হয়েই, তথাপিও আগুৱাই যাব চেষ্টা কৰোঁ আৰু। ঠিক আছে, আমি আৰু কথা পাতিম, কিন্তু এই মুহূৰ্তত এটা গীত শুনি লওঁ। এজন দৰ্শকে তোমালৈ ফোন কৰি কৈছিল যে তেখেতে ভূপেন হাজৰিকাৰ মানুহে মানুহৰ বাবে গীতটো শুনিব বিচাৰিছে। আমি এই মুহূৰ্তত আৰু এটা ফোন আহিছে, আমি ফোনটো লৈ লওঁ, তাৰপৰা তোমাৰ গীতটো শুনিম। হয়, আপুনি ক'ৰ পৰা কৈছে আৰু কোনে কৈছে, আজি মৌলিকক মৌলিক উপস্থিত আছে, তেওঁক কি অনুৰোধ জনাব? হয়, শুনা পাইছোঁ, আপুনি শুনা পাইছে, আপুনি ক'ৰ পৰা কৈছে আৰু কোনে কৈছে আৰু মৌলিকক কি অনুৰোধ জনাব? হয় হয়, আপোনাক শুনা পাই আছো। হয়, আপুনি কি অনুৰোধ জনাব মৌলিকক? হয়, ঠিক আছে, আমি অনুৰোধ কৰিম পাৰ্বতী প্ৰসাদ বৰুৱাৰ গীত গাবলৈ, তেওঁ যিমান দূৰ সম্ভৱ গাবলৈ চেষ্টা কৰিব, আপোনাৰ অনুৰোধ ৰখাবলৈ চেষ্টা কৰিব। আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ এই মুহূৰ্তত। মৌলিক, তোমালৈ এটা পাৰ্বতী প্ৰসাদ বৰুৱাৰ গীত গোৱাৰো অনুৰোধ আহিছে এই মুহূৰ্তত এজন দৰ্শকৰ পৰা। প্ৰথমে এটা গীত শুনি লওঁ, তাৰপৰা পাৰ্বতী প্ৰসাদ বৰুৱাৰ গীত, ভূপেন্দ্ৰ সংগীত আমি পৰৱৰ্তী পৰ্যায়ত সময়ত পৰ্যায়ক্ৰমে শুনি যাম। ঠিক আছে, মই এতিয়া ক্লাছিকেল, আপুনি যিহেতু ক'লে পিছত এইবিলাক হ'ব, চেমি ক্লাছিকেল মহম্মদ ৰফিৰ এই গানটো গাব চেষ্টা কৰিছোঁ। मधुबन में राधिका नाचे रे, मधुबन में राधिका नाचे रे, गिरधर की मुरै
गिरधर की मुरलिया बाजे रे, गिरधर की मुरलिया बाजे रे, मधुबन में राधिका नाचे रे, पग में घूंघर बांध के दौलत चम चम कामनी आ, दौलत चम चम कामनी, चमकट जैसे दामनी, चंचल प्यारी छब लागे रे, मधुबन में राधिका नाचे रे, गिरधर की मुरलिया बाजे रे, मधुबन में राधिका नाचे रे। धन्यवाद सुंदर आरो एटा मोहम्मद रफीर गीत, मोहम्मद रफी बुली कले समग्र देखरे संगीत जगतर एटा উজ্জ্বল নাম, যিটো নাম প্ৰত্যেকজন সংগীত প্ৰেমীৰ হৃদয়ত স্থান লাভ কৰা এটি নাম। আৰু এই মহম্মদ ৰফীৰ এটি গীত এই মুহূৰ্তত জীপাল হ'ল আমাৰ অতিথি শিল্পীজনৰ মুখেৰে। আৰু এই মুহূৰ্তত এটা ফোন লাইন আছে, ফোন লাইনত এজন দৰ্শক আছে, তেখেতৰ ফোনটো আমি লৈ ল'ব বিচাৰিম। হয়, আপুনি ক'ৰ পৰা কৈছে আৰু কোনে কৈছে? হয় অংগৰাগ পাপন মহন্তৰ যি গীত গোৱা অনুৰোধ আহিছে তোমালৈ, সেয়া পৰৱৰ্তী সময়ত যদি সম্ভৱ হয়, তুমি যদি অংগৰাগ মহন্তৰ গীত আজি গাম বুলি ভাবি আহিছা, অকণমান গুণগুণাই দিবা দৰ্শকসকলক উদ্দেশ্যি। কিন্তু এয়া তোমাৰ তিনিজন দৰ্শকে ফোন কৰিছে, এজনে ভূপেন্দ্ৰ সংগীত শুনিব বিচাৰিছে, এজনে পাৰ্বতী প্ৰসাদ বৰুৱাৰ গীত শুনিব বিচাৰিছে, আৰু এয়া অংগৰাগ পাপন মহন্তৰ যি গীত গোৱাৰ হেৰি আহিছে, অনুৰোধ আহিছে। আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ ফোন কৰাৰ বাবে। আৰু দৰ্শকসকলক আমি এই মুহূৰ্তত এটা কথা মই পুনৰবাৰ জনাওঁ যে এই মৌলিক ৰাভা আপোনাৰ মোৰ দৰে এজন সুস্থ সবল নহয়, তেখেত বিশেষভাৱে সক্ষম এজন যুৱক। কিন্তু বিশেষভাৱে সক্ষম হৈও জীৱন বাটৰ জীৱন যুঁজত তেখেতে সংগ্ৰামী সত্তাৰে আগুৱাই যাবলৈ সক্ষম হৈছে, জীৱন বাটৰ প্ৰতিটো ঘাট প্ৰতিঘাত নেওচি সংগীতৰ ক্ষেত্ৰখনত আগুৱাই যাবলৈ সক্ষম হৈছে, সংগীতৰ ক্ষেত্ৰখনত আগুৱাই গৈ এটি নাম তেওঁ প্ৰতিষ্ঠা কৰাৰ সপোন দেখিছে। আৰু এই ক্ষেত্ৰত মৌলিকক কিছু সহায়ৰ প্ৰয়োজন, আৰু এই সহায় কৰিব আপুনি আৰু মোৰ দৰে লোকসকলে। মৌলিকক এখন মঞ্চৰ প্ৰয়োজন, আৰু সেই মঞ্চখন দিয়াৰ আজি চেষ্টা কৰিছোঁ আমি আছাম টক্স পৰিয়ালে তেখেতক নিমন্ত্ৰণ কৰিছোঁ, তেখেতক আজি এঘণ্টীয়া এটা তেখেতৰ লগত অনুষ্ঠান কৰিছোঁ, তেখেতক এখন মঞ্চ দিয়াৰ চেষ্টা কৰিছোঁ। আৰু সংগীতৰ ক্ষেত্ৰখনত, সংগীতৰ সাধনা কৰি যোৱাৰ ক্ষেত্ৰত মৌলিকক সহায় কৰিবলৈ সহায়ৰ প্ৰয়োজন, আৰু সেই সহায়ৰ বাবেই আমি আজি এইদৰে ফোন লাইন খুলি দিছোঁ। আপোনালোকৰ অনুৰোধ ৰক্ষা কৰিব, আপোনালোকে কেনেধৰণৰ অনুষ্ঠান চাই কেনেধৰণৰ আপোনালোকৰ মনোভাৱ, সেই মনোভাৱ ব্যক্ত কৰিব, এই মনোভাৱখিনিয়ে সাহস প্ৰদান কৰিব মৌলিকক আৰু মৌলিকৰ দৰে শিল্পীসকলক। মৌলিক, এই মুহূৰ্তত কি শুনিম? গীতটো শুনিম, কিন্তু এই মুহূৰ্তত আৰু এজন দৰ্শকে ফোন কৰিছে আমালৈ। হয়, আপুনি ক'ৰ পৰা কৈছে আৰু কোনে কৈছে? হেল্ল' হয়, মই তেজপুৰৰ পৰা কৈ আছো, ফণীন্দ্ৰ কুমাৰ ডেকাই। হয়, মই খুব ভাল পাইছো অনুষ্ঠানটো চাই। ধন্যবাদ জনাইছো। মানে এনেকুৱা এগৰাকী শিল্পীক যে আনি আপোনালোকে এখন মঞ্চ দিছে, হয় ধন্যবাদ জনাইছো। তেওঁলোকৰ সেই যি প্ৰতিভা, সেই প্ৰতিভাখিনি আমাৰ চোৱাত যিটো সুযোগ দিলে তাৰ কাৰণে আপোনালোকক ধন্যবাদ। হয়, মই তেজপুৰৰ এগৰাকী, মইও মানে জড়িত। হয়, যদি পাৰে হয় তেখেতে এইটো জ্যোতি সংগীত যদি গায়, বিষ্ণু ৰভাৰ গীত গায়, হয় মানে মই বৰ ভাল পাম, নোৱাৰিলে কোনো কথা নাই। হয়, আৰম্ভণিতে তেখেতে বিষ্ণু ৰভাৰ সংগীত এটি গাইছে, ৰাভা সংগীত এটি গাইছে, জ্যোতি সংগীত এটি গাব। দেৰি হ'ল, অকণমান দেৰি হ'ল অনুষ্ঠানটোত আপোনালোকক প্ৰত্যক্ষ কৰা। আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো ফোন কৰাৰ বাবে, আপোনাৰ অনুৰোধ ৰক্ষা কৰিবলৈ চেষ্টা কৰিব মৌলিকে। মৌলিকে, এই মুহূৰ্তত তুমি কি গাবা? ভূপেন হাজৰিকা দেৱৰ গীত গাম। হয়, মানুহে মানুহৰ হয় মেজৰ, মানুহে মানুহৰ বাবে যদিহে অকণনে ভাবে, অকণি সহানুভূতিৰে
ভাবিব কোনে নোকোৱা সমনীয়া, মানুহে মানুহৰ বাবে, মানুহে মানুহক বেচিব খুজি, মানুহে মানুহক কেনিব খুজি, পুৰণি ইতিহাস দোহাৰিলে ভুল জানো নহব কোৱা সমনীয়া, মানুহে মানুহৰ বাবে যদিহে অকণোনে ভাবে, অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া, মানুহে মানুহৰ বাবে। এতিয়া পাৰ্বতী প্ৰসাদ বৰুৱাৰ গীত গীতটো গাব চেষ্টা কৰিম অকণমান, তেখেতে যিটো যিহেতু বিচাৰিছিলে ই মেজৰ, চৰি ই মাইনৰ। তোৰ নাই যে বন্ধু বাবা, তোৰ পদে পদে আছে কতনো জ্যোতি, কত ঘাত প্রতিঘাত। তোৰ নাই যে বন্ধু বাবার, তোর পদে পদে আছে কতনো জ্যোতি, কত ঘাত প্রতিঘাত। তোর নাই যে বন্ধু বাবার, গানটো প্ৰেক্টিছ নাই তথাপিও তোমাক মই এটা কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ, কিয়নো তোমাক দুজন দৰ্শকে তোমাক অনুৰোধ জনাইছে, প্ৰথমে ভূপেন্দ্ৰ সংগীততে গাবলৈ অনুৰোধ জনাইছে, পাৰ্বতী প্ৰসাদ বৰুৱাই গীত গাবলৈ অনুৰোধ জনাইছে, কিন্তু তুমি দুয়োটা গীত তুমি গুণগুণাই দিব পাৰিছা, তুমি দুটা কলি হ'লেও তেখেতলোকক উপহাৰ দিব পাৰিছা, তাৰ বাবে তোমাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। কিন্তু এইখিনিতে তুমি যিহেতু ইটোৰ পিছত সিটো গান গাই গৈছা, মোৰ এটা প্ৰশ্ন মোৰ মনলৈ আহিছে, তুমি এই গীতসমূহ যে গোৱা, এই গীতসমূহ তুমি আমি গীত গালে হয়তো এখন বহি লাগে বা আমাক বা আমাক এখন কিতাপ লাগে গীতৰ কাৰণে, যিটো চাই আমি গীত গাব পাৰোঁ বা সচৰাচৰ যিসকলে গায়, কিন্তু তুমি এজন বিশেষভাৱে সক্ষম যুৱক হৈ প্ৰতিটো গীত কিদৰে ইমান সাৱলীলভাৱে গান গাই গৈছা, কতো এটা শব্দৰ উচ্চাৰণৰ ভুল নাই, কতো এটা শব্দৰ খেলিমেলি হোৱা নাই, ইমান সাৱলীলভাৱে এনেদৰে মুখস্থ কেনেকৈ কৰা? এনেকৈ মুখস্থ মই মোবাইলৰ পৰা শুনি শুনি কৰোঁ, আৰু যিবিলাক মানে মোৰ শব্দটো বুজি নাপাওঁ তেতিয়াহ'লে কাৰোবাক চাব কওঁ তেনেকৈ। আৰু গীতটো গাওঁতে মোৰ বহুত সময় লাগে, এই সময়খিনি মই লৈ পেলাই গীতটো প্ৰেক্টিছ কৰি পেলাই গীতটো গাব চেষ্টা কৰোঁ। আৰু এই গীতটো মই গোৱালপাৰা সংস্থাৰ বুলি এটা হেৰি আছিলে, এটা কম্পিটিশ্যন ওলাইছিলে, সেই গীতটোৰ পৰা সেই ৱৰ্কশ্বপ এটা হৈছিলে, কম্পিটিশ্যনো কৰিছিলোঁ, তাৰ পৰা আমি সেই গীতটো আমি আয়ত্ত কৰিছিলোঁ। হয়, এই মুহূৰ্তত আৰু এটা ফোন লাইন আছে, ফোন আহিছে, আমাৰ ফোন লাইনত এজন দৰ্শক আছে। হয়, আপুনি ক'ৰ পৰা কৈছে আৰু কোনে কৈছে, আজি মৌলিকক আপুনি কি অনুৰোধ জনাব? হেল্ল', হয় শুনিছোঁ। ধন্যবাদ জ্ঞাপন কৰিছো, নিশ্চয়কৈ আপোনালোক ধন্যবাদ জ্ঞাপন কৰিছো আমাৰ অনুষ্ঠানটো চোৱাৰ বাবে, অনুষ্ঠানটো চাই মৌলিকক মৌলিকলৈ ফোন কৰাৰ বাবে। মৌলিক তেখেতে যোৰহাটৰ পৰা ফোন কৰিছে আৰু তোমাক তোমাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছে, তেখেতে তুমি যাতে সংগীতৰ ক্ষেত্ৰখনত আগুৱাই যাব পৰা তেওঁ আজি প্ৰাৰ্থনা কৰিছে, তেওঁ কামনা কৰিছে, আৰু তোমাক এই মুহূৰ্তত তেখেতে অনুৰোধ জনাইছে যে তোমাৰ আটাইতকৈ ভাল লগা গীতটো গাবলৈ, আৰু গীতটো আমি এতিয়া নুশুনো, পৰৱৰ্তী সময়ত শুনিম, কিন্তু এই মুহূৰ্তত মই তোমাৰ পৰা আন এটি গীত শুনিব বিচাৰিম। তুমি অকণমান যদি এটা বলিউডৰ গীত যদি এই মুহূৰ্তত তুমি গুণগুণাই দিয়া, মই দৰ্শকসকলক প্ৰথমে জনাইছিলোঁ কৈছিলোঁ যে তোমাৰ কণ্ঠত তুমি অকল কেৱল অসমীয়া গীতেই গোৱা যে তেনে নহয়, তুমি বলিউডৰ শিল্পীসকলৰ গীতো অতি সুন্দৰকৈ তুমি উপস্থাপন কৰিব পাৰা বা পৰিৱেশন কৰিব পাৰা, এটি বলিউডৰ গীত যদি দুটা কলি গুণগুণাই দিয়া এই মুহূৰ্তত দৰ্শকসকলৰ। এটা মানে হেৰি সময়ত মানে পূৰ্ৱৰ্তী সময়ত মই এটা অনুৰোধ কৰিছিলে অংগৰাগ পাপন মহন্তৰ গীত, সেই গীতটো গাব চেষ্টা কৰিছোঁ মই, খুব ভাল গীত, মই নিজেও খুব পচন্দ কৰোঁ এই গানটো, গতিকে সেই গানটো গাব খুজিছোঁ। ডিছাৰ্ভ ये मोह मोह के धागे तेरी उंगलियों से जा उलझे, कोई टोह टोह ना लागे किस तरह गिर है ये सुलझे।
है रोम रोम एक तारा है रोम रोम एक तारा जो बादलों में से गुजरे ये मोह मोह के धागे तेरी उंगलियों से जा उलझे कोई टोह टोह ना लागे इस तरह गिरा ये सुलझे तू होगा जरा तू होगा जरा पागल तूने मुझको है चुना तू होगा जरा पागल तूने मुझको है चुना कैसे तूने अनकहा तूने अनकहा सब सुना तू होगा जरा पागल तूने मुझको है चुना तू दिन सा है मेरा तराना दोनों मिल जाए सामों की तरह ये मोह मोह के धागे तेरी उंगलियों से जा उलझे कोई टोह टोह ना लागे इस तरह गिराए सुलझे এই গীতটো মোৰ শিক্ষাগুৰু বৰ্তমান শিক্ষাগুৰু জিতেন বসুমতাৰাই শিকাই দিয়া আছিলে খুব ভাল পাওঁ এই গীতটো এই গীতটোৰ তুমি যিখিনি লিৰিক্স আছে গীতটোৰ যিখিনি কথা আছে কথাখিনি তুমি কেনেকৈ মনত ৰাখিছা সেইখিনিতো অসমীয়া কথা নহয় গীতৰ লিৰিক্স নহয় তাতে সম্পূৰ্ণ বলিউড এটা লিৰিক্স আৰু যথেষ্ট টান এই লিৰিক্সটো এই গীতটো এটা সাধাৰণ গীত নহয় এই গীতটোৱে কেইবাটাও কিন্তু বলিউডৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ সন্মান বুটলি আনিবলৈ সক্ষম হৈছে অংগৰাজ পাপন মহন্তই গীতটো গোৱাৰ পিছত আৰু এই গীতটো মই শুনিলোঁ এজন শ্ৰোতা হিচাপে মই ষ্টুডিঅ'ত এই অনুষ্ঠানটো চলাই আছোঁ কিন্তু শ্ৰোতা হিচাপে মই গোটেইকেইটা গীতৰ ভিতৰত আটাইতকৈ মন দিয়ে গীতটো এটা কাৰণে শুনিছোঁ কাৰণ গীতটোত মই লক্ষ্য কৰিছোঁ যে ইয়াৰ আচলতে ই কোনটো শব্দ কেনেধৰণে উপস্থাপন কৰিছে কিন্তু মই গীতটো শুনি গীতটো এজন শ্ৰোতা হিচাপে গীতটো মই থাকি বা গীতটো চাই মই অনুভৱ কৰিলোঁ প্ৰতিটো শব্দ অতি সাৱলীলভাৱে অতি শুদ্ধ উচ্চাৰণেৰে তেওঁ উচ্চাৰণ কৰিছে প্ৰতিটো শব্দ অতি শুদ্ধভাৱে তেওঁৰ মুখত ফুটি উঠিছে এইটো আচলতে নিশ্চয়কৈ ই এটা ডাঙৰ গৌৰৱ তোমাৰ কাৰণে যে তুমি প্ৰতিটো গীত অতি সুন্দৰভাৱে উপস্থাপন কৰিব পাৰিছা এখন এটা টিভি এটা নিউজ চেনেলৰ এখন মঞ্চ পাইছা সেই মঞ্চখনত তুমি আজি অসমৰ অজস্ৰ দৰ্শকৰ সন্মুখত তুমি গীত পৰিৱেশন কৰিছা আৰু প্ৰতিটো গীত তুমি কিন্তু অতি সাৱলীল আৰু সুন্দৰভাৱে উপস্থাপন কৰিছা এইটো তোমাৰ আজিৰ দিনটোত এটা গৌৰৱ এই গীতটোৰ লিৰিক্সখিনি তুমি কেনেকৈ মুখস্থ কৰিছিলা মই কষ্ট কৰিছিলোঁ এইটো ছাৰে মোক বহুত কৈ দিছিলে আৰু মই নিজে শুনি শুনি বহুত চেষ্টা কৰিছিলোঁ আৰু যিটো ভুল হয় ছাৰ মোৰ বহুত শুধৰাই দিছিলে তো এনেকৈ মুখস্থ কৰিছোঁ মই তিনিদিন চাৰিদিনমান লাগে এটা গান হয় মৌলিক এইখিনিতে আৰু এজন দৰ্শকে ফোন কৰিছে আমালৈ ফোন লাইনত এই মুহূৰ্তত আৰু এজন দৰ্শক আছে হয় আপুনি ক'ৰ পৰা কৈছে আৰু কোনে কৈছে আৰু মৌলিকক কি অনুৰোধ জনাব মই জামুগুৰিৰ পৰা কৈছোঁ গীতা ভূঞা ডেকাই হয় মই মৌলিক ৰাভাৰ পৰা হয় ইমান ধুনীয়া গীতবিলাক গাই আছে মই ভাবিছো বাণিজ্যিক বিৰতি তাৰপিছত পুনৰবাৰ উভতি আহিম আৰু পুনৰবাৰ আমি মৌলিকৰ পৰা গীত শুনিম আমাৰ দৰ্শকসকলে যিসমূহ গীত তেওঁলৈ অনুৰোধ কৰিছে সেই অনুৰোধ কৰা গীতসমূহ পৰ্যায়ক্ৰমে মৌলিকে আপোনালোকক শুনোৱাবলৈ চেষ্টা কৰিব এটা বিৰতি লৈছো আঁতৰি নাযাব বিৰতিৰ পিছত পুনৰ আমাৰ লগত উপস্থিত থাকিব আজিৰ বিশেষ অতিথি মৌলিক ৰাভা পুনৰ স্বাগতম জনাইছোঁ আৰু আপোনালোকে চাই আছে আসাম টকছৰ বিশেষ অনুষ্ঠান নেপথ্য আজি মোৰ সৈতে উপস্থিত আছে নেপথ্যত এজন বিশেষ শিল্পী আৰু শিল্পীজন আপোনালোকে গম পাইছে ইতিমধ্যে এজন বিশেষভাৱে সক্ষম যুৱক এই যুৱকজনে গীত পৰিৱেশন কৰি গৈছে ইটোৰ পিছত সিটো আৰু সেই যুৱকজন হৈছে মৌলিক ৰাভা আমাৰ এজন দৰ্শক আছে আমি মৌলিকৰ কাষলৈ যোৱাৰ পূৰ্বে দৰ্শকজনৰ ফোন লাইনটো ফোন লৈ ল'ব বিচাৰিছোঁ হয় আপুনি ক'ৰ পৰা কৈছে আৰু কোনে কৈছে হেল্ল' আমি কাৰিকৰী বিজুতিৰ বাবে ফোন লাইন বিচ্ছিন্ন হৈছে বুলি ইতিমধ্যে জানিব পৰা গৈছে পৰৱৰ্তী সময়ত আপুনি পুনৰবাৰ চেষ্টা কৰিব আপোনাৰ ফোন ল'বলৈ চেষ্টা কৰিম মৌলিক পুনৰবাৰ তোমাৰ কাষলৈ আহিছোঁ বিৰতিলৈ যোৱাৰ পূৰ্বে এগৰাকী দৰ্শকৰ অনুৰোধ আহিছিলে জ্যোতি সংগীত তুমি তোমাক পৰিৱেশন কৰিবলৈ তোমাৰ কণ্ঠত এটা জ্যোতি সংগীত শুনিব বিচাৰিছিল হয় নিশ্চয় এই মুহূৰ্তত যদি সম্ভৱ হয় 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 নিশ্চয় শুনিব মই ভাল লগা গীতটো অকল মই ভাল লগা গীতটো গাইছোঁ আজি ডি স্কেল এইটো শিক্ষামূলক গীত এইটো ল'ৰা ছোৱালীক মই শিকাওঁ বহুতবাৰ শিকাইছোঁ মোৰ স্কুলো আছে মানে নিজৰ
নে স্কুল নহয় শংকৰদেৱ শিশু নিকেতনত কাম কৰোঁ মালা ধৰা তাতে শিকাইছিলোঁ। তোরে মোরে আলোকরে যাত্রা অব্যর্থ অব্যর্থ, আমি পালু জীবনর অর্থ অভিনব। তোরে মোরে আলোকরে যাত্রা অব্যর্থ অব্যর্থ, আমি পালো জীবনর অর্থ অভিনব। স্বাগত স্বাগত পতীর্থ স্বাগত স্বাগত পতীর্থ, তোরে মোরে আলোকরে যাত্রা। সেউজীয়া জীবনলে জাগৃতি ছন্দ, সেউজীয়া জীবনলে জাগৃতি ছন্দ, আহে আহে জনতার অন্তরে অন্তরে আলোক বসন্ত, আহে আহে প্রসারিত অরুণ বাণী, আগবাঢ়ে আগবাঢ়ে যুগাগ্রগামী তরুণ সেনানী, আজি সমৃদ্ধ বেগে জাগে জাগে বিপ্লবী প্রাণ, মুখরিত দিশে দিশে অগণীর গান, মুখরিত দিশে দিশে অগণীর গান। তোরে মোরে আলোকরে যাত্রা অব্যর্থ অব্যর্থ, আমি পালো জীবনর অর্থ অভিনব। স্বাগত স্বাগত সতীর্থ স্বাগত স্বাগত সতীর্থ স্বাগত স্বাগত সতীর্থ। থ্যাংক ইউ। সুন্দর মৌলিক, তোমাক আসলে তোমার যে প্রতিভা, এই প্রতিভাক আসলে ভাষায় বর্ণনা করব নোৱাৰি। তুমি এক মানে অপরিসীম প্রতিভার অধিকারী, যে প্রতিভার কোনো ভাষা নাই, যে প্রতিভাক ভাষায় উপস্থাপন করব নোৱাৰি, এনে ধরনের প্রতিভার গড়াকি তুমি। এই তুমি এটা কথা কৈছিলা যে তোমার এখন স্কুল আছে, তুমি এখন স্কুলত কাম করা, সেই স্কুলখন তুমি কি গানৰ শিক্ষা দিয়া, তুমি গানৰ শিক্ষক হিসাবে কাম করা? গানৰ শিক্ষক হিসাবে মই তিনিখন স্কুলত কাম কৰিছিলোঁ। এটা জাতীয় বিদ্যালয় ৰংছাই বুলি এটা ঠাই আছে, বাইদা বুলি এটা ঠাই আছে, কুস্তুৰীবা গান্ধী বালিকা বিদ্যালয়, আৰু শংকৰদেৱ শিশু নিকেতন মালাধৰা। তিনিখন তুমি এটা কাম কৰি আছা? হয়, তিনিখনত কাম কৰি। তোমাৰ তত্ত্বাৱধানত কিমান এতিয়া ছাত্ৰ ছাত্ৰী আছে তিনিখন বিদ্যালয়ত? তিনিখন বিদ্যালয়ত মোটামুটি আছে, আজি আহে কেতিয়াবা, মানে যোনে যোনে মন থাকে আৰু। এই ষ্টুডেণ্টো বহুত আছে, যোনে গানৰ কাৰণে বহুত আগ্ৰহী, তেওঁলোকে সেই গানটো ক্লাছটোত এটেণ্ড কৰে আৰু, 15 জন 10 জন মানকৈ। আৰু শংকৰদেৱ শিশু নিকেতনত মোটামুটি গোটেইবিলাক ষ্টুডেণ্ট, এটা বিষয় আছেতো শংকৰদেৱত, গতিকে গোটেইবোৰ ষ্টুডেণ্টকে এই গানটো শিকা হয় আৰু। সেই গান শিকোৱাৰ বাবদ তোমাক মাননি প্ৰদান কৰে বিদ্যালয় কৰ্তৃপক্ষই? হয় দিয়ে। আৰু সেই তুমি শিকোৱা সেই শিক্ষাৰে তেওঁলোকে সংগীতৰ অ আ ক খ শিকিছে? হয় হয় শিকিছে। এই মুহূৰ্তত আৰু এজন ফোন লাইনত আমাৰ দৰ্শক আছে, আমি ফোনটো লৈ ল'ব বিচাৰিছোঁ। হয়, আপুনি ক'ৰ পৰা কৈছে আৰু কোনে কৈছে? হয় নমস্কাৰ, মই হয় হয় নিশ্চয়কৈ আপোনাৰ অনুৰোধ ৰক্ষা কৰিবলৈ চেষ্টা কৰিব। ধন্যবাদ জনাইছো আপোনাক এই মুহূৰ্তত। এগৰাকী দৰ্শকে ইতিমধ্যে উল্লেখ কৰিছে যে তেখেতে অনুৰোধ জনাইছে যে লোকগীত তেওঁ গাবলৈ অনুৰোধ জনাইছে, তেওঁ লোকগীত গাম, ইতিমধ্যে তেওঁ পৰিৱেশন কৰিম বুলি আমাক জনাইছে, তেওঁ পৰৱৰ্তী সময়ত লোকগীত পৰিৱেশন কৰিব। এই মুহূৰ্তত পুনৰবাৰ মৌলিক তোমাৰ কাষলৈ আহিছোঁ, এই মুহূৰ্তত কি শুনাবা? এইটো লোকগীত, গোৱালপৰীয়া লোকগীত বিচাৰিছে এগৰাকী মানে দৰ্শকে।
সেই গীতটো গাব চেষ্টা কৰিছোঁ। দিনে দিনে অকণমান ওপৰত লওকচোন স্কিলটো, দিনে দিনে খুশিয়া পৰিবে ৰঙীলা দালানেৰ মাটি গোসাই যে কোন ৰঙে, দিনে দিনে খুশিয়া পৰিবে ৰঙীলা দালানেৰ মাটি গোসাই যে কোন ৰঙে, বান্ধি ছেন ঘৰ মিছাই মিছাই দন্দ বাজে গোসাই যে কোন ৰঙে, হাৰেৰ ঘৰ খানি চামেৰ চাৱনি বন্দে বন্দে তার জোড়া, আহা তাহারে তলে ময়ূরা ময়ূরী, তাহারে তলে ময়ূরা ময়ূরী শুনে ওরায় তারা গোসাই যে কোন রঙে, বাল্য না কাল গেল হাসিতে খেলিতে যৌবন না কাল গেল রঙে, আহার বৃদ্ধ না কাল গেল ভাবিতে চিন্তিতে, বৃদ্ধ না কাল গেল ভাবিতে চিন্তিতে গুরু বুঝিব কোন কালে গোসাই যে কোন রঙে, দিনে দিনে খুশিয়া পরিবে রঙ্গিলা দালানের মাটি গোসাই যে কোন রঙে। কামরূপী লোকগীত অনুরোধ কৰিছিল, কামরূপী লোকগীত এটা অলপমান গাই দিও নেকি? গাই দিলে ভাল হয়। স্কেলটো অলপমান ওপৰত লওকচোন। কোন হেৰো অবুধ মন তাই মায়াত মুজিলি অকাৰণ, কোন হেৰো অবুধ মন তাই মায়াত মুজিলি অকাৰণ। গানটো মই বহুত দিন আগতে গাইছিলোঁ। মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আচলতে মই দৰ্শকসকলক কিমান অভিভূত হৈছে নাজানো, কিন্তু মই অভিভূত হৈছোঁ এটা কাৰণে যে তোমাক প্ৰতিটো গীত, যিকেইটা গীত অনুৰোধ কৰিছে প্ৰতিটো গীত তুমি এটা কলি হ'লেও গুণগুণাই দিবলৈ সক্ষম হৈছা। প্ৰতিটো গীতত তোমাৰ দখল আছে। সি কি গোৱালপৰীয়া লোকগীত হওক, সি জ্যোতি সংগীত হওক, সি ৰাভা সংগীত হওক, সি ভূপেন্দ্ৰ সংগীত হওক, সি পাৰ্বতী প্ৰসাদ বৰুৱাৰ গীত হওক, প্ৰতিটো গীতত তোমাৰ দখল আছে। এইটো তোমাৰ এক গৌৰৱ কৰিব পৰা প্ৰতিভা। মই দৰ্শকসকলক এই মুহূৰ্তত পুনৰবাৰ কওঁ যে এই মৌলিকৰ দৰে যিসমূহ শিল্পী অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈ বিভিন্ন প্ৰান্তত আছে, এই ধৰণৰ শিল্পীসমূহক আপোনালোকে এখন মঞ্চ দিয়াৰ চেষ্টা কৰক। তেওঁলোকে জীৱন যুঁজত অতি দক্ষতাৰে যুঁজিবলৈ সক্ষম হৈছে আৰু সংগীতক তেওঁলোকে জীৱন যুঁজৰ প্ৰেৰণা হিচাপে লৈ আগবাঢ়িবলৈ চেষ্টা কৰিছে। আপোনালোকে সেই মঞ্চখন প্ৰদান কৰিলে এই মৌলিকৰ দৰে শিল্পীসকলে জীয়াই থকাৰ প্ৰেৰণা পাব, তেওঁলোকে আগুৱাই যোৱাৰ প্ৰেৰণা পাব। আপোনালোকক অনুৰোধ জনাইছোঁ, আপোনালোকে বিভিন্ন অনুষ্ঠান আয়োজন কৰে, নামী দামী শিল্পীক আমন্ত্ৰণ কৰে, কিন্তু সেই নামী দামী শিল্পীসকলৰ সৈতে যদি এওঁলোকৰ দৰে শিল্পীসকলকো এখন মঞ্চ প্ৰদান কৰে, তেনেহ'লে ই নিশ্চয়কৈ আপোনালোকৰ বাবে, আপোনালোকৰ এওঁলোকৰ দৰে শিল্পীসকলৰ বাবে এক আশীৰ্বাদ হৈ পৰিব। এই মুহূৰ্তত মই পুনৰ মৌলিকৰ ওচৰলৈ আহিছোঁ। এই মুহূৰ্তত তুমি কি শুনোৱাবা? এই মুহূৰ্তত মই মনলৈ আহিছে মোৰ নলিনী বালা দেৱী, যে তেখেতৰ গীতটো গাইছোঁ, ৰেডিঅ'ত বাজে এইটো গানটো সমবেত সংগীত হিচাপে। গতিকে আজিকালি প্ৰচাৰ নোহোৱা গানটোকে মই ইয়াত গাব খুজিছোঁ।
ও মোর ভারতীয়া, ও মোর ভারতীয়া, তোর কলাখনি শান্তির জিরণি। স্বর্গত ধিকাই, স্বর্গত ধিকাই, ও মোর ভারতীয়া, ও মোর ভারতীয়া, তোর কলাখনি শান্তির জিরণি। স্বর্গত স্বর্গত দিখায়, ও মোর ভারতীয়া, প্রথম উষার উদয় সূর্য দিগন্ত উজলা, মন মানস ফুলে পাহি মেলি মোর পরহপার, মানবীয়তার জীবন গঙ্গা, জীবন গঙ্গা, ইয়াতেই বিচারি পার, ইয়াতেই বিচারি পার, ও মোর ভারতীয়া, প্রথম সূর্য দিগন্ত উজলা, মন মান ফুলে পাহি মেলি প্রেমর পরপার, মানবীয়তার কুটির দর্প, কুটির দর্প, ইয়াতেই লই পার, ইয়াতেই লই, মৌলিক এই গীতটো তুমি ৰেডিঅ' শুনি শুনিয়ে আয়ত্ত কৰিছা নেকি? হয়, ৰেডিঅ'ৰ পৰা আদি মই ৰেডিঅ' শুনিছিলোঁ, ৰেকৰ্ড কৰি ৰাখিছিলোঁ। তেতিয়া মই ৰমেন চৌধুৰী ছাৰ যে, তেখেতে মোৰ খুব প্ৰিয়, তেখেতে বহুত হেল্পো কৰে, বৰ্তমান কৰি আছে, বহুত গান দিলে মোক এনেকুৱা এটা গান। তেখেতৰ এই মুহূৰ্তত এটা ফোন আহিছে, ফোনটো লৈ লওঁ নেকি? হয়, লৈ লওঁ, তাৰপৰা কথা পাতিম। হয় হয়, আপুনি ক'ৰ পৰা কৈছে আৰু কোনে কৈছে? হয়, দীপলী বৰঠাকুৰৰ, দীপালী বৰঠাকুৰ, মই বেলেগ গীত গাব পাৰিম, সোণৰ খাৰু নালাগে। ইতিমধ্যে জনাইছে মৌলিকে যে দীপালী বৰঠাকুৰৰ অন্য এটি গীত আপোনালৈ উপহাৰ হিচাপে দিব, তেখেতে পৰিৱেশন কৰিব। সোণৰ খাৰু নালাগে মোক আজি তেখেতে গাবলৈ সক্ষম নহ'ব, বেলেগ এটি গীত আপোনাক গাই দিম বুলি তেখেতে এই মুহূৰ্তত জনাইছে। আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ। হয়, চেষ্টা কৰিব, চেষ্টা কৰিব, অকণমান পাৰিম, যিহেতু আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। মৌলিক, আমি গীত শুনিম, অকণ কথা পাতোঁ, তোমাৰ জীৱনটোৰ কথা জানিম এই মুহূৰ্তত। দৰ্শকসকলে নিশ্চয় তোমাৰ গীত শুনিছে, কিন্তু জীৱনটোৰ কথা জানিবলৈ চেষ্টা কৰিব, তোমাৰ বিচাৰিব তেওঁলোকে। তুমি তোমাৰ ভৱিষ্যতে তুমি কি ভাবিছা, কেনেধৰণে আগুৱাই যোৱাৰ কথা ভাবিছা? মোৰ খুব মন আছিলে ক্লাছিকেল আৰ্টিষ্ট হোৱাৰ, ক্লাছিকেল আৰ্টিষ্ট হয় ইমান যিমান সম্ভৱ নহয় নাজানো কিমান দূৰ সম্ভৱ, মই চেষ্টা কৰি যাম। তথাপিও এলবাম বনাবৰ খুব ইচ্ছা আছিলে মোৰ, নিজৰ অসমীয়া এলবাম হওক আৰু যিকেইটা পুৰণি গান আছিলে মোৰ নিজৰ কণ্ঠত বাণীবদ্ধ কৰাৰ মোৰ খুব ইচ্ছা আছিলে। তেনেকুৱা মই সক্ষম হোৱা নাই, মোৰ যিহেতু পইচা নাই, গতিকে সেইখিনি যদি কোনোবাই হেল্প কৰে ভাল লাগিব। মই নিজৰ ফালৰ পৰা মোৰ নিজৰ কণ্ঠেৰে জ্যোতিপ্ৰসাদৰ গীতেই হওক, বিষ্ণুৰাভাৰ গীতেই হওক, লক্ষ্মী নাথ বেজবৰুৱাৰ গীতেই হওক, পুৰণি গীতকেইটা মোৰ নিজৰ কণ্ঠত মানে ৰেকৰ্ড কৰাৰ খুব ইচ্ছা আছিলে। তোমাৰ পৰা এই মুহূৰ্তত মই এটা ফোন আহিছে, ফোনটো লৈ ল'ম, তাৰপৰা আৰু কথা পাতিম। আপুনি ক'ৰ পৰা কৈছে আৰু কোনে কৈছে? ধন্যবাদ জনাইছো, মানুহ দেখিছো আজি বহুত মানুহ এই গীতটো তোমাৰ পৰা তেখেতে শুনিব বিচাৰিছে। আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো আমালৈ ফোন কৰাৰ বাবে, আমাৰ অনুষ্ঠান চোৱাৰ বাবে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো।
যিমান দূৰ সম্ভৱী গাবলৈ চেষ্টা কৰিব মৌলিকে। মৌলিক, তোমাৰ কাষলৈ পুনৰ আহিছোঁ, আমি কথা পাতি আছিলোঁ তোমাৰ জীৱন সম্পৰ্কীয় কথা। তোমাৰ এতিয়া তুমি যিহেতু কৈছা যে তোমাৰ এটা এলবাম বনাবলৈ বহুত ইচ্ছা আছিল, কিন্তু তোমাৰ আৰ্থিক অভাৱ, আৰ্থিক অৱস্থাই তোমাক জুৰুলা কৰিছে, যাৰ বাবে তুমি এই এলবামটো বনাব পৰা নাই। আজি তুমি আসাম টকছত বহি আছা, আসাম টকছৰ ষ্টুডিঅ'ত তুমি গীত গাই আছা, তোমাক অগণন দৰ্শকে চাই আছে, দৰ্শকসকলক উদ্দেশ্যে আজি কি ক'বা? কিবা দৰ্শকসকলে যদি কোনোবা হৃদয়বান লোকে কিবা সহায় বিচাৰিবা নেকি এই মঞ্চৰ পৰা? সেই ক্ষেত্ৰত যদি সহায় কৰে মই অতি আনন্দিত হ'ম আৰু জীৱনৰ এটা ছাকচেছ বুলি ক'ম। বিষ্ণু ৰাভাৰ গীতেই হওক, জ্যোতিপ্ৰসাৰ গীতেই হওক, বা নলিনীবালা দেৱীৰ গীতেই হওক, মোৰ নিজৰ কণ্ঠত মোৰ ৰেকৰ্ড কৰাৰ বহুত ইচ্ছা আছে আৰু মোৰ জীৱনত বহুত ক্লাছিকেল আৰ্টিষ্ট হোৱাৰ ইচ্ছা আছিলে। গোৱালপাৰাৰ কোনোবা স্থানীয় লোকে বা গোৱালপাৰাৰ তোমাৰ কোনোবা শুভাকাংক্ষীয়ে তোমাক আজিলৈকে সহায়ৰ হাত আগবঢ়াইছিলে সংগীতৰ ক্ষেত্ৰখনত আগুৱাই যোৱাৰ ক্ষেত্ৰত? সহায়ৰ হাত মানে কেতিয়াবা কৰে, মই মনত নপৰে এতিয়া। তেনেকৈ আৰ্থিকভাৱে কৰা নাই আৰু, কৰা নাই। এই মুহূৰ্তত এটা ফোন আহিছে, ফোনটো লৈ ল'ব বিচাৰিম। হয়, আপুনি ক'ৰ পৰা কৈছে আৰু কোনে কৈছে? ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক। হয়, মই তেখেতৰ কনচাৰ্ট বৰগীত শুনিব বিচাৰিছো। বৰগীত শুনিবলৈ বিচাৰিছে? হয়, নিশ্চয়কৈ শুনিব পালে খুব ভাল পাম। হয়, নিশ্চয়কৈ তোমাৰ কণ্ঠত বৰগীত শুনিব বিচাৰিছে। বৰগীত আৰু অনুৰোধ আহিছে, তোমাৰ কণ্ঠত দুটামান গীতৰ অনুৰোধ আহিছে, এটি দীপালী বৰঠাকুৰৰ গীতৰ অনুৰোধ আহিছে। দীপালী বৰঠাকুৰৰ গীতটো মই অকণমান গাই দিব পাৰিম, এইটো শুনাৰ কাৰণে লাগে। আৰু এটা ফোন আহিছে, সেই ফোনটো লৈ লওঁ নেকি একেবাৰে আমি শুনিম। হয়, আপুনি কোনে কৈছে আৰু ক'ৰ পৰা কৈছে? ফোন লাইন বিচ্ছিন্ন হৈছে এই মুহূৰ্তত। মৌলিক, পুনৰবাৰ আমি গীত শুনিবলৈ চেষ্টা কৰিম। তুমি এই মুহূৰ্তত কি কি গীত গাবা? শুনৰ কাৰণে নেলাগে মোক, এই গানটো অকণমান গাব খুজিছোঁ, অকণমান ওপৰত লৈ যাওকচোন স্কেলটো, আৰু ওপৰত লৈ যাওক, আৰু শুনৰ খাৰু নেলাগে মোক, বিয়াৰ বাবে আই চেনেহ জুৰি তাই দিয়া মোক, শুনৰ খাৰু নেলাগে মোক, বিয়াৰ বাবে আই চেনেহ জুৰি তই দিয়া মোক, হাততে খুৱাই ডিঙিৰ মুনি নেলাগে মোক, ধন্যবাদ জ্ঞাপন কৰিছো। আৰু এজন দৰ্শকে ইতিমধ্যে ফোন কৰিছে আমালৈ। হয়, আপুনি কৰ পৰা কৈছে আৰু কোনে কৈছে? হয়, আপোনাৰ মাতটো স্পষ্ট হোৱা নাই, আমি স্পষ্ট ৰূপত মাতটো শুনিবলৈ পোৱা নাই। আপুনি কি অনুৰোধ জনাইছে? আপুনি টিভি ভলিউমটো যদি অকণমান অনুগ্ৰহ কৰি কমাই লয় তেনেহ'লে আপোনাৰ মাতটো স্পষ্ট হ'ব। মোৰ নাম মজামিন হুছেইন হয়, মই তেওঁৰ কণ্ঠটি শুনিব বিচাৰিছিলোঁ। কি শুনিব বিচাৰিছে? গীত? আপোনাৰ মাতটো স্পষ্ট হোৱা নাই মহাশয়, আপুনি যদি গীত শুনিব বিচাৰিছে। তেখেতে ইতিমধ্যে বহুকেইটা গীত পৰিৱেশন কৰিছে, আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ অনুষ্ঠানলৈ ফোন কৰাৰ বাবে। আৰু মৌলিক, আমাৰ অনুষ্ঠান শেষ কৰিব লাগিব, বেছি সময় আমাৰ হাতত নাই আৰু মাত্ৰ 10 মিনিট তোমাৰ সৈতে বা কথা পাতিব পাৰিম, গীত শুনিব পাৰিম। এই মুহূৰ্তত তুমি কি শুনোৱাবা? বৰগীত যিহেতু অনুৰোধ কৰিছিলে, বৰগীতটো গাইছোঁ, শংকৰদেৱৰ চি শাৰ্প। সুৰ সুৰ রে সুৰ বৈরী প্রমাণা, নিশা চৰণা খনিদানা, সুৰ সুৰ রে সুৰ বৈরী প্রমাণা, নিশা চৰণা খনিদানা,
যম সমরক সাজিয়ে রাম নাম যম সমরক সাজিয়ে সমদলে কয়লি পয়ানা সুর সুর রে সুর বৈরী প্রমাণা নিশাচর নাখনি ধন্যবাদ জ্ঞাপন করছো। এই মুহূর্তে আরো এজন দর্শকে আমাদের ফোন করেছে, আমি তেখেতের ফোন তো লো চেষ্টা করবো, আমার হাতে বেশি সময় নাই। হয় আপনি কোর কৈছে আর কোনে কৈছে, আপনি অনুগ্রহ করে টিভির ভলিউম তো অকমান কমাই ললে আমার সুবিধা হয়। আচ্ছা আচ্ছা ঠিক আছে, মোর নাম উৎকর্ষ চৌধুরী, হয় হয় আপনি কি অনুরোধ জানাব? বন্ধু সময় পালে আমার ফালে এবার আহি যাবা, এবার আহি যাবা, সহজ সরল গাঁর জীবন সন্তেক লই চাবা, সহজ সরল গাঁর জীবন সন্তেক লই চাবা, এবার আহি যাবা, এবার আহি যাবা। মৌলিক আসলে তোমার প্রতিটো গীত তুমি শুনি শুনি মুখস্থ কৰিছা নে তোমার শুনি শুনিয়ে অভ্যাস হয়ে গেছে? তুমি প্রতিটো গীত, তোমার দর্শক আজি দশ বারো জনক দর্শকে ফোন কৰিছে, কিন্তু প্রতিটো গীত তুমি প্রতিটো অনুরোধ তুমি রক্ষা কৰিবলৈ সক্ষম হৈছা? হয়, মই এইবিলাক গীত রেডিও শুনিছিলোঁ আগতে, রেডিওত শুনি শুনি তুমি গীত মুখস্থ কৰিছা, টেপ রেকর্ডার শুনি শুনি তুমি গীত মুখস্থ কৰিছা। হয় মৌলিক, আসলে তোমাক শেষত মই সুধিব বিচাৰিম, শেষৰ ফালে তুমি ভবিষ্যতে তুমি তোমার যে এজন প্রিয় শিল্পী আছে, তোমার প্রিয় শিল্পী কোন? মোর প্রিয় শিল্পী বর্তমানের, বর্তমানের বলি নহয় সংগীতের জগতখনের প্রিয় শিল্পী কোন? প্রতিজন লোকের এজন প্রিয় শিল্পী থাকে যার গীত শুনে তুমি আটাইতকৈ ভাল পোৱা, এনেকুৱা হলে নির্দিষ্টকে কোনোবা কারবাক স্থান দিছা নেকি প্রিয় শিল্পীর তালিকাখনত? মহালক্ষ্মী আয়ারও খুব ভাল লাগে, মহালক্ষ্মী আয়ারও সকলকে ভাল লাগে, ভাল লাগে। ভবিষ্যতে মই ভাবো তোমার দরে শিল্পীক আগুয়াই নিয়ার বাবে কিবা প্রয়াস করার প্রয়োজন, আর তুমি হয়তো তোমাক যদি তুমি এখন মঞ্চ প্রদান করা হয়, তোমাক যদি সহায়ের হাত প্রদান করা হয়, তুমি নিশ্চয়কৈ বহু উপরে আগবাহি যাবা। আজি হেতু মোৰ তোমাৰ কাষত এঘণ্টা থাকি মোৰ বিশ্বাস হৈছে আমি বিদায় লব লাগিব, আমাৰ মাত্র কেই মিনিটমান সময় আছে, আমি এটা ফোন লৈ লওঁ তোমাৰ শেষত। হয় আপুনি কৰ পৰা কৈছে আৰু কোনে কৈছে? হয় হয় আপুনি আপোনাৰ অনুৰোধটো জনাওক, আমাৰ হাতত সময় খুব কম। ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক। শেষত তুমি আমাৰ মাতত সময় মাতিনেই কম, শেষত তুমি কি গীত শুনোৱাই অনুষ্ঠানৰ পৰা বিদায় ল'বা? তেখেতে ৰাজেন পামৰ গীতটো অনুৰোধ কৰিছে, মই অলপমান গাই দিওঁ নেকি? গাই দিয়া তেখেতক। ও হাচু নলঙ্গা ও হাচু নলঙ্গা যুগ যুগ নিপারা তঙে ওসিয়া মোনাং মোনাং কায়ান ববাই তাতনাং ফামাঞ্চাং হাচু ফামাঞ্চাং ফামাঞ্চাং হাচু ফামাঞ্চাং ও হাচু নলঙ্গা যুগ যুগ নিপারা তঙে উচিয়ান মোনাং মোনাং কাকায়ান ববাই তাতনাং ফামাঞ্চাং হাচু ফামাঞ্চাং ফামাঞ্চাং হাচু ফামাঞ্চাং।
মৌলিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। মৌলিকৰ লগতে মই বিকিকো ধন্যবাদ জ্ঞাপন কৰিছোঁ। এঘণ্টা সময় তুমি আমাক সংগত কৰিলা বাদ্যযন্ত্ৰত। মৌলিক তোমাক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। তুমি এই সুদূৰ গোৱালপাৰাৰ পৰা আহি আমাক এঘণ্টা সময় গীত শুনোৱালা, আমাৰ ষ্টুডিঅ' আজি জীপাল কৰি তুলিলা। তোমাৰ প্ৰতিটো গীত অতি সুন্দৰভাৱে তুমি উপস্থাপন কৰিলা। দৰ্শকসকলেও হয়তো আমোদ পালে, দৰ্শকসকলে ইজনৰ পিছত সিজন দৰ্শকে ফোন কৰিছে। আৰু দৰ্শকসকলৰ ওচৰত আমি ক্ষমা প্ৰাৰ্থী, আপোনালোকৰ ফোন আমি সময়ৰ নাটনিৰ বাবে ল'ব নোৱাৰিলোঁ। যিসকল দৰ্শকৰ অনুৰোধ ৰক্ষা কৰিব নোৱাৰিলে মৌলিকে, তাৰ বাবে আমি ক্ষমা বিচাৰিছোঁ। আৰু পৰৱৰ্তী সময়ত মৌলিক যদি পুনৰবাৰ আমি মঞ্চলৈ এইখন মঞ্চ প্ৰদান কৰিব পাৰোঁ বা এই ষ্টুডিঅ'টোলৈ আনিব পাৰোঁ, তেনেহ'লে আপোনালোকৰ অনুৰোধসমূহ ৰক্ষা কৰিবৰ বাবে চেষ্টা কৰিম বা চেষ্টা কৰিব মৌলিকে। সকলোলৈকে ধন্যবাদ জ্ঞাপন কৰি মৌলিকলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। তোমাৰ উজ্জ্বল ভৱিষ্যত আমি আপোনালোকক মোৰ ফালৰ পৰা স্পেচিয়েল বিশেষকৈ আপোনাক ধন্যবাদ জনাইছোঁ, আৰু আসাম টক্সৰ পৰিয়াললৈ ৰাইজৰ আগত চিনাকি কৰাই দিয়াৰ কাৰণে বহুত বহুত ধন্যবাদ। ভাল লাগিল আজি, ধন্যবাদ জ্ঞাপন কৰিছোঁ মৌলিক। আচলতে এয়া প্ৰত্যেকজন লোকৰ কৰ্তব্য যে তোমালোকৰ দৰে যিসমূহ বিশেষভাৱে সক্ষম শিল্পী আছে, শিল্পীসকলক এখন মঞ্চ প্ৰদান কৰক, আৰু সেই মঞ্চখনৰ জৰিয়তে তোমালোকক জীয়াই থকাৰ, জীৱন যুঁজত আগুৱাই যোৱাৰ এক প্ৰেৰণা প্ৰদান কৰক প্ৰত্যেকজন লোকে। তাৰ আমি প্ৰত্যেকজন লোকৰ আমাৰ কৰ্তব্য, আৰু প্ৰত্যেকজন দৰ্শকে এই মৌলিকৰ দৰে শিল্পীসকলক, যিসমূহ শিল্পীয়ে বিশেষভাৱে সক্ষম হৈ সংগীত সাধনা কৰি গৈছে, তেওঁলোকক এখন মঞ্চ প্ৰদান কৰিব, তেওঁলোকক কিছু সহায়ৰ হাত আগবঢ়াব বুলি আশা কৰি মই বিশেষ অনুষ্ঠানৰ মাজৰ পৰা ৰাজদীপ চেতিয়া ফুকনে বিদায় মাগিছোঁ। শুভৰাত্ৰি।